বিলাব লোকসভা নির্বাচনত ভোটদানৰ সচেতন বাণী নির্বাচন আয়োগৰ পৰা লাভ কৰিছে গুৰুত্বপূৰ্ণ দায়িত্ব দুৰ্ঘটনাত পতিত হৈ নিজৰ এখন ধৰি হেৰুৱাই পেলোৱা কলিয়াবৰৰ ৰাকেশ পেৰাচাইক্লিষ্টে লাভ কৰিছে নির্বাচন আয়োগৰ পৰা দায়িত্ব ২০১২ চনতে এখন ভৰি হেৰুৱা যুৱকজনে বৰ্তমানলৈকে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত লাভ কৰিবলৈ সক্ষম হৈছে বিভিন্ন সন্মান ঘাত প্ৰতিঘাত সংগ্ৰামৰ পৰিধি ভাঙি অনুপ্ৰাণিত কৰিছে আন হাজাৰজনক ২০১৮ চনত তিনিখন দেশ পাৰ কৰিছিল চাইকেল চলাই বেংককৰ পৰা আৰম্ভ কৰা যাত্ৰাই থাইলেণ্ড আৰু ম্যানমাৰ অতিক্ৰম কৰি পাইছিলহি ভাৰত বিশ্ববিখ্যাত এশিঙীয়া গড় ৰোধ কৰাৰ সচেতনতা বিলাইছিল ৰাকেশ নামৰ যুৱকজনে সেইটো এটা মানে ৱৰ্ল্ড ৰেকৰ্ডেই হয় যে আজিলৈকে কোনো পেৰা চাইকেলিষ্টে মানে তিনিটা দেশ লৈ চাইক্লিং কৰা নাই আৰু তাৰ লগে লগে সেইটো এৱেৰনেছ বহুত মানে ইম্পেক্ট কৰিছিল মোৰ এনেকুৱা লাগিছিল কাৰণ কি তাৰ পাব্লিকৰ পৰা যিটো ৰিভিউ পাইছিলোঁ বা তাৰ নিউজ চেনেলৰ যিটো টেলিকাষ্ট কৰিছিল তো সেইটো এটা ৰাইড আছিল বেংকক টু ইণ্ডিয়ালৈকে এতিয়ালৈকে লাভ কৰিবলৈ সক্ষম হৈছে বহুকেইটা সন্মান ২০১৬ চনৰ ১৫ আগষ্টত মানালীৰ পৰা চাইকেল চলাই খাৰডুংলা পাছত উত্তোলন কৰিছিল জাতীয় পতাকা মই প্ৰথম নৰ্থ ইষ্টৰ চাইকেলিষ্ট হয় মানে নট অনলি পেৰাচাইক্লিঙৰ কথা কোৱা নাই নৰ্মেল চাইকেলিষ্টো চাগে প্ৰথম তাত ময়ে গৈছোঁ আৰু তাতে ১৫ আগষ্টৰ দিনা অসমৰ আমাৰ প্ৰাইড গামোচা তাৰ লগে লগে আমি ইণ্ডিয়ান ফ্লেগ মই তাতে হোষ্ট কৰিছোঁ তো সেইটো কাৰণে মোৰ বহুত ডাঙৰ এটা এচিভমেণ্ট হয় মোৰ বিশেষভাৱে সক্ষম ৰাকেশ পেৰাচাইক্লিষ্টে ২০১৯ চনৰ লোকসভা নিৰ্বাচনৰ সময়ৰ পৰা বিলাই আহিছে ভোটদানৰ সচেতন বাণী বৰ্তমানলৈকে তিনিবাৰকৈ জিলা আৰু ৰাজ্যিক পৰ্যায়ত পি ডব্লিউ ডি অৰ্থাৎ পাৰ্চন উইথ ডিজেবিলিটি বিভাগৰ আইকন হিচাপে কৰি গৈছে এই কাম ২০১৯ চনত নিৰ্বাচনত জিলা নিৰ্বাচন সমিতিৰ তৰফৰ পৰা নিযুক্ত হৈছিল পি ডব্লিউ ডি আইকন হিচাপে ২০২১ চনৰ বিধানসভা নিৰ্বাচনত ৰাজ্যিক পি ডব্লিউ ডি আইকন হিচাপে এইবাৰো ২০২৪ চনৰ লোকসভা নিৰ্বাচনৰ ৰাজ্যিক পি ডব্লিউ ডি আইকন ৰাকেশ পেৰাচাইক্লিষ্ট মোৰো ভাল লাগিছে যে কাম কৰিছোঁ আৰু এইবাৰো তেনেকৈ মোক ৰাখিছে আৰু সঁচাকৈ মই থেংকফুল হয় চিফ ইলেক্টৰেল অফিচাৰ অনুৰাগ গোৱেল ছাৰৰ লগে লগে জিমলি মেমৰ এম এল ই মেমৰ যে মোক আকৌ ৰাখিছে আকৌ মোক এটা দায়িত্ব দিছে পি ডব্লিউ ডি আইকন হিচাপে তো এইবাৰো আমাৰ কাম থাকিব নিৰ্বাচনৰ প্ৰাক্ষণত ৰাকেশ পেৰাচাইক্লিষ্টে জনাইছে বিশেষ অনুৰোধ আৰু উপদেশ মোৰ প্ৰথম এইটোৱেই ক'ম যে নিজৰ যিটো প্ৰিচিয়াছ ভোট আছে যিটো গণতান্ত্ৰিক অধিকাৰ আছে এই বস্তুটোক আমি চেলিব্ৰেটলি আমি এইটো কৰিব লাগে এটা সুস্থ সমাজ গঢ়াৰ কাৰণে আপুনি সেইটোত আগভাগ ল'ব লাগিব তেতিয়াহে আমাৰ সমাজখন মানে শুদ্ধ বা ভাল হ'ব সুস্থ হ'ব চ' সেইটো কৰিব লাগে আৰু মই চবকে আপীল কৰিম যাতে যিটো আমাৰ লাষ্ট টাইম যিটো 100 out of 81% আছিল যাতে এইবাৰ 100% আপোনালোকে ভোট কাষ্ট কৰে বিশেষভাৱে সক্ষম ৰাকেশ পেৰাচাইক্লিষ্ট হৈ পৰিছে যেন বহুতৰ বাবে সাহস অনুপ্ৰেৰণা আৰু উৎসাহ নিজৰ লগতে আন দহক আগুৱাই লৈ যোৱাৰ সপোন ৰাকেশৰ গুৱাহাটীৰ পৰা প্ৰিয়পদ গগৈৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট